নমস্কাৰ বন্ধুসকল, স্বাগতম জানাইছোঁ মোৰ নতুন এটা ভিডিঅ'লে। বন্ধুসকল, যিহেতু আপোনালোকৰ ভাইবাৰ কাৰণে ন'টিফিকেশ্যন আহিছে অলৰেডি, এডমিট আপোনালোকে ডাউনলোড কৰিব পাৰিব। অ'কে, আৰু প্ৰায় 3120টামান পোষ্টৰ কাৰণে বৃহৎ এটা ভাইবাৰ হ'বলৈ গৈ আছে অসম পুলিচত। অ'কে, ফৰেষ্ট গাৰ্ড হওক বা FPF হওক বা জেল ৱাৰ্ডাৰ হওক বা যিখিনি হাবিলদাৰে হওক বা সকলো সামৰি, ঠিক আছে, প্ৰায় 3000+ ভেকেঞ্চি আছে ভাইবা। তো এটা বৃহৎ ভাইবা, আৰু ইয়াৰ ভাইবাৰ কাৰণে প্ৰিপেৰেশ্যন আমি কৰিব লাগিব, নহয় জানো? যিহেতু আমি ইমান কষ্ট কৰি ফিজিকেল ৰিটাৰ্ণ পাছ কৰি তাহে এক মুহূৰ্তত আহি পাইছোঁ। অ'কে, তো ইয়াৰ বাবে আমি থাকি যাব নাই, আমি এনেহাও ভাইবা পাছ কৰিব আছে। তাৰ বাবে আপোনালোকৰ ভাইবাই ক্লিয়াৰ কৰিব মানে আজি স্পেচিয়েলি ভিডিঅ'টো মই লৈ আনিছোঁ। অ'কে, আৰু যথেষ্ট ভাইবা এক্সপেৰিয়েঞ্চ মোৰ আছে, আৰু আগতে মই ভাইবা ভিডিঅ' মোৰ দিছোঁ, আপোনালোকে নিশ্চয়কৈ চাইছে। অ'কে, আৰু যথেষ্ট মানুহখিনি সফল হৈছে। চ' এইক্ষেত্ৰত যেতিয়া আমি যিকোনো এটা চাকৰিৰ কাৰণে ভাইবাত বহিবলৈ যাওঁ আমি, তো প্ৰথম আমি নিজকে যথেষ্ট আমি ষ্ট্ৰং কৰি যাব লাগিব। অ'কে, ট'টেলি আমি মেণ্টেলি ফিজিকেলি ষ্ট্ৰং হৈ যাব আছে, একদম সৰু সৰু কথা আপোনালোকে ধ্যান দিব। অ'কে, আৰু চব যেতিয়া ভাইবাত যাব, এতিয়া অফিচাৰ আগত আমি ড্ৰেছ আপে হওক বা আমাৰ যিখিনি গঠন হওক বা আমাৰ যিটো বডি লেংগুৱেজ, সকলোফালে তেখেতসকলে ধ্যান কৰে। অ'কে, সেইটো কাৰণে যেতিয়া আপোনালোকে এই সকলো পোষ্টৰ কাৰণে ভাইবাত যাব, আপোনালোকে ইউনিফৰ্ম এটা ড্ৰেছত আপোনালোকে ধ্যান দিব। আপোনালোকে চেষ্টা কৰিব বগা চাৰ্ট বা কলা পেণ্ট হ'ব পাৰে, মোটামুটি আপোনালোকে ফৰ্মেলত যাবলৈ চেষ্টা কৰিব। অ'কে, জিন্স পেণ্ট পাৰিলে এভইড কৰিব, আৰু বিশেষকৈ ছোৱালীসকলৰ কাৰণে এটা নৰ্মেল ছিংগল ওৱান কালাৰ আপোনালোকে চুৰিদাৰ পৰিধান কৰিলে ভাল হয়। সেইটো কাৰণে ভাইবাত আপোনালোকে হোৱাইট টি চাৰ্ট, হোৱাইট আপোনালোকে ফুল চাৰ্ট পৰিধান কৰিব, যথেষ্ট ভাল হ'ব। আৰু নৰ্মেল শ্বুজ এযোৰ পিন্ধিব। অ'কে, ড্ৰেছ আপ এনেকুৱা ধৰণে আপোনালোকে পৰিধান কৰিব। লগতে যেতিয়া আপোনালোকে অফিচাৰ আগত বহিব, আপোনালোকে ট'টেলি বডি লেংগুৱেজটো আমি ষ্ট্ৰং ৰাখিব আছে। আমি ধৰক মই যেনেকৈ আপোনালোকৰ আগত বহি আছোঁ, তেনেদৰে আপোনালোকে বহি আৰু আইচ টু আইচ কণ্টেক্ট কৰি, ঠিক আছে, ফ্ৰণ্টৰ পৰা যিজনে আপোনাক কুৱেশ্যন কৰি আছে, যি সুধে আমি আইচ টু আইচ কণ্টেক্ট কৰি আমি আনচাৰ দিব আছে। অ'কে, আমি ইফালে চাই সিফালে চাই বেলেগ কিছুমান অন্যমগ্ন হৈ আমি আনচাৰ দিব নাই। অ'কে, তো বডি লেংগুৱেজ আপোনালোকে ধ্যান দিব আছে, ড্ৰেছ আপ আপোনালোকে ধ্যান দিব আছে, আৰু একদম ষ্ট্ৰং হৈ এনেকৈ ইন ফ্ৰণ্টত আইচ টু আইচ কণ্টেক্ট কৰি বহিব আছে। এইকেইটা পইণ্ট আপোনালোকে ধ্যান দিব। লগতে ভাইবাত কি সুধিব পাৰে, এইখিনি কথা মই আপোনালোকক কৈ আছোঁ। অ'কে, আৰু যিখিনি আমাৰ অসম পুলিচৰ এই পোষ্টসমূহৰ ভাইবা হ'ব, ইমান ষ্ট্ৰং ভাইবা আপোনালোকৰ নহয়, অনলি আপোনালোকে বহা কথাখিনি ধ্যান দিব, মই যিখিনি কৈ আহিছোঁ। লগতে আপোনালোকে এনেকুৱা ধৰণৰ কুৱেশ্যনছ কৰিব পাৰে যে ক'ৰ পৰা আহিছা, কিমান পঢ়িছা, দেউতাৰ নাম, মাৰ নাম, অ'কে, কিমান পঢ়িলা, অ'কে, কোনটো স্কুলত পঢ়িলা, BA পঢ়োতে কি কি ছাবজেক্ট আছিলে, হায়াৰ ছেকেণ্ডেৰী পঢ়োতে কি কি ছাবজেক্ট আছিলে, এইখিনিৰ প্ৰতিটো কথা ধ্যান দিব আপোনালোকে। অ'কে, আৰু ৰিচেণ্ট অসমৰ নতুন ৰাজ্যপাল কোন, এই নতুন ৰাজ্যপাল হোৱাৰ আগৰ ৰাজ্যপাল কোন আছিলে, ভাৰতৰ প্ৰধানমন্ত্ৰী কোন, তুমি যিখন জিলাৰ পৰা আহিছা সেইখন জিলাৰ DC-ৰ নাম, অ'কে, তো তুমি যিখন থানা অন্তৰ্গত সেই থানাৰ OC-জনৰ নাম, অ'কে, তো তুমি যিখন জিলাৰ বাসিন্দা সেই জিলাৰ সদৰ ঠাইখনৰ নাম, ছাপ'জ বোলে তুমি এখন এনেকুৱা এখন জিলাত বাস কৰা, সেই জিলাখনৰ বোলে বিশেষ কিবা ঐতিহ্যমণ্ডিত ঠাই, ছাপ'জ তাতে কিবা এটা আছে, ঠিক আছে, মানুহৰ মাজত পপুলাৰ হোৱাটো, সেই ঠাইখনৰ সেই বস্তুখিনি আমি জানিব লাগিব। ছাপ'জ বোলে মাজুলী, মাজুলীত কোনকেইটা সত্ৰ আছে, ঠিক আছে, সেই সত্ৰ বোলে ছাপ'জ ক'ত আছে, এনেকৈ ধৰক সুধি দিব পাৰে, বা সত্ৰটো কোনে বনাইছিল এনেকুৱা ধৰণৰ সুধি দিব পাৰে। ছাপ'জ বোলে ৰংঘৰ, ৰংঘৰটো কোনে বনাইছিল এনেকুৱা ধৰণৰ শিৱসাগৰ বাসিন্দা বা চৰাইদেউ বাসিন্দাসকলৰ কাৰণে সুধি দিব পাৰে। অ'কে, ছাপ'জ ডিব্ৰুগড়ৰ বাসিন্দাৰ কাৰণে বোলে ডিব্ৰুগড় যিটো ইউনিভাৰ্চিটি কিমান চনত হৈছিলে, গুৱাহাটী বাসিন্দাৰ কাৰণে কামৰূপৰ কাৰণে গুৱাহাটী কাটন কলেজটো কিমান চনত হৈছিলে, এনেকুৱা ধৰণৰ কুৱেশ্যন সৰু আহিব পাৰে নিজৰ ঠাইখনৰ লগত ৰিলেটেড। অ'কে, বাকী একো নতুন কুৱেশ্যন ইয়াতে নুসুধে, আৰু এইটো ভয় খাব নালাগে যে বাহিৰৰ কিবা যোগে কুৱেশ্যন সুধিব নে কি, এনেকুৱা ধৰণৰ কোনো কুৱেশ্যন নুসুধে। নৰ্মেল আপোনালোকৰ কিমান পঢ়িছে, কি পঢ়িছে, ঘৰখন কেনেকৈ চলাই আছে, দেউতাই কি কৰে, মায়ে কি কৰে, অ'কে, তুমি কি কৰিবা, এইটো চাকৰি পালে তুমি কি কৰিবা, আৰু তুমি যদি ফৰেষ্ট গাৰ্ডৰ চাকৰি পোৱা আগলৈ কেনেদৰে আগবাঢ়ি যাব, এনেকুৱা ধৰণৰ সৰু সুৰা কুৱেশ্যন কৰিব, এইখিনি আপোনালোকে চাই যাব। অ'কে, আৰু লগতে নিজৰ ঠাইখনৰ যিটো ঠাই আপুনি জিলাৰ বাসিন্দা সেই জিলাখনৰ বিষয়ে অকণমান জানি ল'ব, DC-ৰ নাম হ'ব পাৰে, আপোনাৰ ঠাই থানাৰ OC-জনৰ নাম হ'ব পাৰে, আৰু যদি সেই জিলাত কিবা আছে নেশ্যনেল পাৰ্ক হ'ব পাৰে বা বিশেষ কিবা এনেকুৱা যদি আছে চাবলগীয়া বস্তু, ঠিক আছে, সেই বস্তুখিনি আপোনালোকে জানি ল'ব। বাকী ইমান মাথা মাৰি লাভ নাই। অ'কে, ভাইবা চিম্পল হ'ব, লেকিন ড্ৰেছ আপ আপোনালোকে ধ্যান দিব, ছিটিং এৰেঞ্জমেণ্ট যেনেকৈ বহি কথা কোৱা আৰু বডি লেংগুৱেজত আপোনালোকে ধ্যান দিব, একেবাৰে হতাশ নহ'ব। আৰু চাওক, এই ক্ষেত্ৰত আপোনালোকে যেতিয়া ছিনিয়ৰ আগত বহি আপোনালোকে ফেচ টু ফেচ কথা পাতিব, আপোনালোকে একদম বি পজিটিভ, হাঁহি মুখে, অ'কে, একদম হাঁহি হাঁহি বিন্দাছ কথা পাতিব, আছে ভয় কৰি আপোনালোকে নোসোমাব, আৰু কনফিডেঞ্চ লেভেলটো ল' নকৰিব যেতিয়া আপুনি দৰ্জাৰ ভিতৰত সোমাব। অ'কে, আৰু একদম যি সুধে সেইটো কৰিব, আৰু সোমোৱাৰ আপুনি সোমোৱাৰ আগতে এবাৰ সুধি ল'ব, ছাৰ সোমাব পাৰোঁনে, অ'কে, যিহেতু এটা দৰ্জা খুলি আপোনালোকে সোমাব লাগিব, আৰু গুড মৰ্ণিং ছাৰ বা গুড আফটাৰনুন ছাৰ বা গুড ইভিনিং ছাৰ, এই টাইমটো আপোনালোকে উইছ কৰিব, আৰু যেতিয়া ওলাই যা বুলি ক'ব আপোনালোকে লাষ্টত থেংক ইউ ছাৰ বুলি কয় আপোনালোকে ওলাই আহিব, ঠিক আছে। তো এইকেইটা যদি আপোনালোকে সৰু সুৰা পইণ্টখিনি ধ্যান দিয়ে, আপোনালোকে হয় এই ক্ষেত্ৰত কোনো ধৰণৰ আপোনালোকে ভাইবা বেয়া হ'ব বুলি মই নাভাবোঁ। আমি যিকোনো এটা ভাইবা বহাৰ আগতে এই সৰু সৰু পইণ্টখিনি আমি ধ্যান দিব লাগিব। অ'কে, তো মই আকৌ এবাৰ কৈ দিছোঁ আপোনালোকে, চব ড্ৰেছ আপত ধ্যান দিব আপোনালোকে, আৰু ছিটিং এৰেঞ্জমেণ্ট, বডি লেংগুৱেজ, অ'কে, আৰু আইচ কণ্টেক্ট, এইকেইটা পইণ্ট আমি ধ্যান দিবই আছে, আৰু যি সুধে আমি ষ্ট্ৰংভাৱে আমি আনচাৰ দিব আছে। অ'কে, আৰু নতুন কুৱেশ্যন নুসুধে, একদম এই সৰু সুৰা কুৱেশ্যনছখিনিয়ে সুধিব যিখিনি মই আপোনালোকক কৈ আছোঁ,
ওকে আর কিছু ফুল মিনিং সুদিবেন সাপোজ ডিজিপি ফুল মিনিং কি ওকে ডিআইজি ফুল মিনিং কি বা এনেকা ধরনের সুরা ফুল মিনিং সুদিবেন এইখানে আপনাদের ধ্যান দিব বাকি একু নহতে ঠিক আছে ভিডিও কেন পাইছে আপনাদের জানাব আর যখন এইবার ভাইবাত বইব সকলকে ভিডিও আমি শেয়ার করে দিব যাতে তখন ভিডিওর পর হেল্পফুল হয় ঠিক আছে তখন যাতে সহায় হয় যেহেতু সকলে আশা করে আছে আমি চাকরি লাগে নহয় জানো তো চাকরির কারণে আমি মরি আছো তো আমি নিশ্চয় এবার চাকরি পাব লাগবে তো আমি যথেষ্ট একটা সময় যথেষ্টখানি কষ্ট করেছিলো বাবে আজি চাকরির ক্ষেত্রে আমি নামি পড়ছো আর যেখানে আমি জানো যেখানে আমি পাইছো সেইখানে আপনার দিবলে চেষ্টা করছো সেইটার কারণে ভিডিও মানে ক্লোজিং করছো আগলে আরও ভিডিও পাবো আপনাদের এটা থ্যাংক ইউ সো মাছ আপনাদের সম্পূর্ণ আপনার প্রিপারেশন করে থাকুক থ্যাংক ইউ।